তো ইংরেজির একটা বিশেষ প্রয়োজনীয়তা রয়েই গেছে কবিতার ক্ষেত্রে, কবিদের ক্ষেত্রে, যে কোনো বিষয়ের ক্ষেত্রে। কবিতাৰ মহাসন্মিলন অসম, কবিতাৰ মহাসন্মিলন অসমে আজি পঞ্চম বাৰ্ষিক কবিতাৰ মহাসন্মিলন গুৱাহাটীৰ চানমাৰীৰ পণ্ডিত তীৰ্থনাথ শৰ্মা সভাগৃহত আয়োজন কৰিছিলোঁ। আজি ৰাতিপুৱা 8 বজাৰ লগে লগে আমাৰ পন্তি প্ৰজ্বলনৰ কাৰ্যসূচীৰে এই কবিতাৰ মহাসন্মিলন আৰম্ভ হয়। অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে প্ৰায় 300 শতাধিক কবিয়ে আমাৰ এই সন্মিলনত অংশগ্ৰহণ কৰে। ভিন্ন প্ৰান্তৰ কবিসকলৰ শব্দৰ কাকলিত প্ৰাণ পাই উঠে পণ্ডিত তীৰ্থনাথ শৰ্মা সভাগৃহ। বিশেষকৈ আমাৰ আজি এই সন্মিলনত মুখ্য অতিথি হিচাপে উপস্থিত থাকে আন্তৰ্জাতিক খ্যাতিসম্পন্ন কবি, কলিকতাৰ পৰা আহিছে তেওঁ ডক্টৰ গোপাল লাহিৰী, আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ কবি ৰাজশ্ৰী পত্ৰনবীশ। তেওঁলোকৰ উপস্থিতিয়ে আমাক আজি অধিক প্ৰাণৱন্ত কৰি তুলিছে। তেনেদৰে আজি অসমৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি, ডক্টৰ দয়ানন্দ পাঠক, সাহিত্য একাডেমীৰ বঁটাপ্ৰাপক জয়ন্ত মাধৱ বৰা, বিশিষ্ট অনুবাদক ডক্টৰ ৰঞ্জিৎ দত্ত, আবু সুফিয়ান, পুতলি কায়স্থ বাইদেউ, এনেধৰণে বিভিন্ন ধৰণৰ বিভিন্ন সাহিত্য সংস্কৃতিৰ লগত জড়িত মানুহ আমাৰ মাজত উপস্থিত থাকি আমাৰ এই আন্তৰিক প্ৰচেষ্টাক তেওঁলোকে আৰু অধিক প্ৰাণময় কৰি তোলে। ঠিক একেদৰে আজিৰ এই কবিতাৰ মহাসন্মিলনত অসমৰ ভিন্ন প্ৰান্তৰ প্ৰায় 8গৰাকীকৈ ব্যক্তিক আমি সামাজিক দায়বদ্ধৰ বঁটাৰে সন্মানিত কৰোঁ। সেইসকলৰ ভিতৰত দুলীয়াজনৰ পৰা আছে ঋজুমণি তামুলী শইকীয়া, তেওঁ আবৃত্তিৰ ক্ষেত্ৰখনৰ কাৰণে তেখেতক আমি সামাজিক দায়বদ্ধতাৰ বঁটা প্ৰদান কৰিছোঁ। ঠিক তেনেধৰণে সোণাৰীৰ পৰা আছে গোলাপ বৰগোহাঁই, তেওঁ আজি যদিও আহিব নোৱাৰিলে তেওঁক আমি ঘৰত গৈ এই বঁটা প্ৰদান কৰিম। তেনেদৰে আমাৰ দেৰগাঁৱৰ পৰা হাই সংস্কৃতিৰ ক্ষেত্ৰখনত বিশেষ অৰিহণা যোগোৱাৰ বাবে আছে নুৰুল চুলতান ডাঙৰীয়া, মংগলদৈৰ পৰা আহিছে অখিতিপৰ মানৱ অধিকাৰ কৰ্মী ৰামেশ্বৰ শৰ্মা, ব্লাড ডোনাৰ হিচাপে গোটেই অসমতে পৰিচিত শেখৰ মজুমদাৰ, আৰু শিলচৰত অসমীয়া ভাষা সাহিত্যৰ কাৰণে অহৰ্নিশে কাম কৰি থকা বিধান সিংহ ডাঙৰীয়া, এইসকল লোকক আমি সামাজিক দায়বদ্ধতাৰ বঁটাৰ বাবে নিৰ্বাচিত কৰিছিলোঁ। তেওঁলোক আহিছে আজিৰ এই উদুলি মুদুলি পৰিৱেশত আমি এই সকলোকে এই বঁটা প্ৰদান কৰিছোঁ। শব্দ গীত কবিতাৰে আজি মুখৰ হ'ল কবিতাৰ মহাসন্মিলন। ইয়াৰ পৰৱৰ্তী সন্মিলন হ'ব চৰাইদেউত। এই সন্মিলনত অংশগ্ৰহণ কৰা সকলোলৈকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। Thank you.